Hello friends, good morning and welcome to my channel. আৰু আজি হল সৰস্বতী পূজা হেহে ৰাতিপুৱাই ভ্লগটো ষ্টাৰ্ট কৰিলো আসলতে আজি এই ক্লিপতে লোৱা হল বেলেগ আৰু দিনটো একো ভিডিও বনা নহলে এতিয়া ইয়া ৰাতিপুৱাই পয় হাজি কাছি আমাৰ দুই ভনী যাব লাইছে সৰস্বতী পূজালৈ খুৰাহাতৰ ভন্টি আৰু মোৰ ভন্টি সৰু ভন্টি দুইটাই ধুনিয়াকে যাব লাইছে ভাল লাগিলে সেই কাৰণে ইহতক দেখুৱাই দিলো আৰু আজি vlog নবনাও অহা কালি লগ পাইছো হেল্লো ফ্ৰেন্ডস গুড মৰ্নিং আৰু আজি হল এই vlogটোৰ নেক্সট ডে এয়া ৰাতিপুৱাই পাই হাজবেণ্ড আৰু মই গৈ আছো পাঠশালালৈ আসলতে আমাৰ বহুত কিবা কিবি আজি কাম আছে সেইবাবে ৰাতিপুৱাই দুইজনে ওলালো আৰু এয়া আমাৰ পুঠিমাৰী সাইডে ঘৰ হয় আৰু এইফালৰ যদি কোনোবাই চাই আছে কমেন্টত জনাব এইবোৰ ঠাই বহুতে আপোন হয় যেহেতু সৰুৰ পৰা এই ৰাস্তাটোৰে অহা যোৱা কৰিয়ে থাকো সেইবাবে আজি দেখুৱাই দিলো আৰু আপোনালোকক দেখুৱাব পাই বহুতে বেছি ভাল লাগিছে জনাবচোন কোনে কোনে চাই আছে আমাৰ এইফালৰ আমি পাঠশালা হিপালো আৰু এও গৈছে ইফালে পইচা উলিয়াব কাৰণ 1 টকাও নাই হাতত আমি এতিয়া প্ৰথমতে গাড়ীখন ভাল কৰিব লাগে দুটাৰ গাড়ীখন আগতেটো ভন্টিয়ে কৰিছিলে সকলো কিন্তু এতিয়াটো তাই একদিন বিজি থাকিব যেহেতু নতুন কইনা সেইকাৰণে এও হাকালি যাব এও যোৱাৰ আগতে আজি ভাবিলো গাড়ীখন যদি পাৰো অলপ ভাল কৰো কাৰণ মুকে লাগিব একদিন এইফালে এইফালে যাবৰ কাৰণে আৰু দেউতা আহিলে হয় কিন্তু দেউতাৰ যেহেতু বিয়াত বহুত বেছি কষ্ট হৈছে সেইকাৰণে আমি আহিলো আৰু যদি গাড়ীখন সোনকালে ভাল হয় ঠিক হয় তেতিয়া হলে যাব লাগিব মামাহঁতৰ ঘৰলৈ চাও কাৰণ আমাৰ ইতিমধ্যে বহুত বেছি দেৰিয়ে হৈছে কিবা হয় আৰু মামাহঁতৰ ঘৰটো নগলে নহয় কাৰণ মামাহঁতৰ ককাৰ মানে আমি আটা বুলি কওঁ আটাৰ বহুত দিনৰ পৰা গাটো অলপ বেয়া হৈ আছে মানে আটাক চাই আহিব পাৰিলে মনটো ভাল লাগিব সেইকাৰণে চাও আৰু কি হয় যদি পাৰো তাতো যাম আপোনালোককটো দেখুৱামে কি কৰো কি নকৰো আৰু মোৰ পাঠশালাত আহি সৰুৰ পৰা খুব বেছি ভাল লাগে পাঠশালাৰ পৰঠা চাওমিন বিৰাট বেছি ভাল লাগে ভাত খাইছো ঘৰত কিন্তু হলেও খাম আৰু গাড়ীখন দিলো আৰু এতিয়া আছে অলপ কাম সেইখিনি কৰি লওঁ গাড়ীখন প্ৰায় 2 ঘণ্টা লাগিব বুলি কৈছে বহুতে বেয়া হৈ আছে কিন্তু বাকী কামখিনি কৰি লওঁ আৰু এয়া হল আমাৰ পাঠশালাৰ বজাৰ বহুত দিনৰ মূৰত আহিলো ভাবিলো আপোনালোককো দেখুৱাই দিও আমি আসলতে ভোট জলকীয়া আনিব আহিছিলো কিন্তু ভোট জলকীয়া নাই চাও কি পাও আৰু এনেকে বিচাৰি থাকতে কি লও বুলি এয়া নেমু টেঙা দেখা পালো হাজবেণ্ডে বলে লৈ যাব নেমু টেঙাই লৈ ল আৰু এতিয়া খাম পৰঠা পুৰা 1 বছৰৰ মূৰত কিমান যে মনটো ফুটি লাগিছে ক'ব পৰা নাই গৰম গৰম ফুলা ফুলা পৰঠা খাও খাও বহুত দিনৰ মূৰত কামে কৰিলো আৰু এতিয়া আহিছো আমি দুইটাই ৰূপম তলত চাওমিন খাব বহুত দিনৰ মূৰত এগ চাওমিন দুটা অৰ্ডাৰ দি বহি আছো বহুত দিনৰ মূৰত পাঠশালাত চাওমিন খাম বহুত বেছি এক্সাইটেড এতিয়া আহিলে খাম আৰু পুৰা দৰম আজি মানে কামো আছে লগতে পুৰা খাবই আহিছো চাওমিন খোৱাৰ পিছত ই ৰিস্কাত উঠি আহিলো পুনৰ স্কুটিখন চাবৰ কাৰণে বেছি সময় নালাগে আৰু ৰখিব হ'বয়ে আৰু স্কুটিখন ঠিক হোৱাৰ পিছত এয়া মামাহঁতৰ ঘৰলৈ বুলি আমাৰ এয়া চাওক পাঠশালা বহুতে বেছি ধুনীয়া আৰু মোৰ সৰুৰে পৰা পাঠশালা আহি বহুত বেছি ভাল লাগে বহুতে প্ৰিয় হয় এই ঠাইখিনি আৰু আপোনালোককো দেখুৱালো যিসকলে দেখা নাই চাই লওক মিছা কবি ইমান আইটেম বাই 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 তা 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 দেখা নে তা
Tata di tata. Iya mami tata di. Tata di. Pura 1 বছৰৰ মূৰত মামাৰ ঘৰত চবকে লগ পাই বহুত বেছি ভাল লাগিল আৰু এতিয়া সন্ধিয়া হ'বয়ে গৈ আছোঁ ঘৰলৈ পাঠশালা হৈ যাব লাগিব বহুত বেছি দূৰো হয় ৰাস্তাও বেয়া মাজে মাজে ঠাণ্ডাও বহুত বেছি ভালে ভালে গৈ পেলাই হয় আৰু গৈ লওঁ তেতিয়াহ'লে একেবাৰে ঘৰত গৈ লগ পাম ৰাতি নহ'লে অহাকালি আৰু এয়া ঘৰত অহাৰ পিছত দেখিলোঁ মায়ে পুৰি আছে চুঙা পিঠা যিহেতু মোৰ মানুহজন মানে মাৰ ডাঙৰ জোৱাই অহাকালি যাব সেইবাবে যিমান কাম থাকিলেও বহুত কাম আছিলে দিনটো বহুত কামৰ মাজতেও মায়ে সময় উলিয়াই এতিয়া এয়া চুঙা পিঠা পুৰিব লৈছে আৰু প্ৰায় আমি আহিলে চুঙা পিঠা খোৱা হয় বছৰত এবাৰ হ'লেও আমাৰ ফালে চুঙা পিঠা খায় আৰু এনেকুৱা সময়ত এইবোৰ পিঠা খাই খুবেই ভাল লাগে মইতো বহুত বেছি ভাল পাওঁ কোনে কোনে ভাল পাই জনাবচোন আৰু কোনে কোনে খাই পোৱা নাই কেতিয়াও দেখা নাই সেইটোও জনাব এনেদৰে চুঙা পিঠা পুৰা হয় হয়তো বেলেগ ঠাইত বেলেগ কিবা নামেৰে জনা যায় আৰু ফ্ৰেণ্ডছ আজিৰ ভ্লগটো ইমানতে শেষ কৰিছোঁ আৰু বেছি দীঘলীয়া নকৰোঁ যদি মোৰ আজিৰ ভ্লগটো চাই ভাল লাগিলে ভ্লগটো চোৱাৰ পিছত লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভ্লগটো চোৱাৰ পিছত মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভ্লগটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই লাভ ইউ অল